ভাৰতৰ সৈতে চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ ইতিহাস বিজড়িত আনুষ্ঠানিক মৈত্ৰী স্থাপনৰ 50 বছৰ পূৰ্ণ হ'ল। সেই উদ্দেশ্যে সোণালী জয়ন্তী বৰ্ষৰ বছৰজোৰা কাৰ্যসূচীৰ বিভিন্ন অনুষ্ঠান অনুষ্ঠিত কৰিবলৈ লৈছে চুবুৰীয়া ৰাষ্ট্ৰ ভূটানে। ইয়াৰে অংশ হিচাপে পূব ভূটানৰ সদৰ চহৰ চামড্ৰুপ ঝংখাৰত চামড্ৰুপ ঝংখাৰ জিলা প্ৰশাসন আৰু ভাৰত ভূটান মৈত্ৰী সন্মিলনৰ উদ্যোগত সোণালী জয়ন্তী বৰ্ষৰ শুভাৰম্ভ কৰা হয়। আনহাতে বৰ্ষপূৰ্তি উপলক্ষে চামড্ৰুপ ঝংখাৰত অনুষ্ঠিত হয় এখন ফুটবল প্ৰতিযোগিতা। এই প্ৰতিযোগিতাখনৰ উদ্বোধনী মেচখন চামড্ৰুপ ঝংখাৰৰ FC আৰু বাক্সা জিলাৰ কুমাৰীকাটা FC-ৰ মাজত অনুষ্ঠিত হৈ যায়। আৰু এই ফুটবল প্ৰতিযোগিতাখন আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে BTAD-ৰ দৰঙাজুলি পৰিষদীয় সমষ্টিৰ MCLA-ৰ বিজিত গৌৰা নাৰ্জাৰীয়ে। Dignitaries, ladies and gentlemen, and my dear even boys, girls. It is my greatest joy and pleasure to hear on this. আনহাতে এই অনুষ্ঠানত BTAD-ৰ ৰেচম আৰু হস্ততাঁত বস্ত্ৰ শিল্প বিভাগৰ কাৰ্যবাহী সদস্য দেবেন বড়ো, চামড্ৰুপ ঝংখাৰৰ অতিৰিক্ত উপায়ুক্ত পেমা দুৰ্জি, মেয়ৰ কাৰ্মা চেৰাপ, আৰক্ষী অধীক্ষক কৰ্ণেল ৰিজিং দুৰ্জি, ভাৰত ভূটান মৈত্ৰী সন্মিলন চমুকৈ বিভাসমূহৰ বিষয়ববীয়া, বাক্সা জিলাৰ তামোলপুৰৰ কুমাৰীকাটাৰ বিশিষ্ট নাগৰিকসকলৰ উপৰিও প্ৰশাসনৰ বিষয়ববীয়াসকল উপস্থিত থাকে। তামোলপুৰৰ পৰা আৰিফ আহমেদৰ ৰিপৰ্ট, BLive News।